মই জুবিন গাৰ্গক বেয়া পাওঁ, আপোনালোকে ভাল পায় আপোনালোকে যাওক চাবলে, মই তাত আপত্তি নকৰোঁ, আপোনালোকে ডক্টৰ বেজবৰুৱা চাওকগে, মই তাতো আপত্তি নাই মোৰ, কিন্তু মই পাঠান চাম। পাঠান চাম মানে শ্বাহৰুখ খান যে আছে, কণ্ট্ৰভাৰ্চি যে চলি আছে, পাঠানখন চাবলৈ মই যাম, সেইটো আপোনালোকে কৈও লাভ নাই। এই ভিডিঅ'টো চোৱাৰ পাছত যদি আপোনালোকক মই জুবিন গাৰ্গ বেয়া পাওঁ বুলি কোৱাৰ পাছত যদি আপোনালোকে কমেণ্টত মোক জাৰিব বিচাৰে, তো মোৰ কমেণ্ট বক্স খোলা আছে, পূৰা জাৰক, যিমান পাৰে সিমান জাৰি দিয়ক মোক, মোৰ তাত ক'বলগীয়া নাই, কিন্তু মই পাঠান ছবিখন চামগৈ। আৰু মই জুবিনক বেয়া পাওঁ, চিম্পল কথা, মই জুবিনক বেয়া পাওঁ কাৰণে মই নাযাওঁ জুবিন গাৰ্গৰ আহিবলগীয়া ছবি ডক্টৰ বেজবৰুৱা চাবলৈ। গতিকে আপোনালোকে কমেণ্টত জাৰক, পূৰা দিয়ক, পূৰা দিয়ক, ধুই দিয়ক, সেইটোৱে আশা কৰোঁ। কিন্তু কথাটো হ'ল যে প্ৰথমৰ পৰা এনেকৈ যে ষ্টাৰ্ট কৰিলোঁ, আপোনালোকে চাগে খুব ভাল পাইছে, বহুতে চাগে মোক এতিয়া জাৰিছেও প্ৰথমখন চাই, কিন্তু সেইটো কথা নহয়, জাষ্ট মই ছাছপেন্সত ৰাখিবৰ কাৰণে প্ৰথমৰ পৰা তেনেকৈ আৰম্ভ কৰিছিলোঁ। কিন্তু প্ৰথম ভালৰ লগততো সদায় আছোৱেই, গতিকে বেয়া এটা কিবা কৰা দেখিলে কেতিয়াবা দিয়কচোন আমাৰো ক'বলৈ মন যায়, কাৰণ আমিতো অনুৰাগী তেখেতৰ, ভক্ত নহয়, কাৰণ অন্ধভক্তসকলেহে সদায় তেখেতৰ ভুলটোকো শুদ্ধ বুলি ক'বলৈ চেষ্টা কৰি থাকে, যাৰেই নহওক, ভক্ত যাৰেই নহওক। জাষ্ট জুবিন গাৰ্গৰ এটা চিম্পল উদাহৰণ দিবলৈ বিচাৰিছিলোঁ। আৰু সকলো ওলাই আহক, অসমীয়া চিনেমা চাওক, ডক্টৰ বেজবৰুৱা চাওক, লগতে পাঠানখনো চাওক। কোনোবাই অপোজ কৰিছে কৰিব দিয়ক, নাই আপোনাৰ কি দৰকাৰ পৰিছে, আপুনি নিজৰ কাম নিজেই কৰি থাকক, লোকে অপোজ কৰি থাকিব দিয়ক, যদি হানি কৰে তেন্তে আমিও হানি কৰিবলৈ সাজু আছোঁ। কিদৰে আমি হিংসাত্মক কাৰ্যকলাপৰ সুবিধা ল'বলৈ নাযাওঁ, আমি অহিংসভাৱেৰে আমি যাম, মৌনভাৱে টিকট কাটি চিনেমা হলত চিনেমা চাম আৰু ওলাই আহিম, আৰু নিজৰ ৰিভিউটো দিম এই ভিডিঅ'টোৰ তলত।